খৰধৰ কৰা খৰধৰ কৰা নহলে এই নীলাজ ই থাকলাজ বাজে উৰা মাৰি গুচি যাব তাকে বুইছে নাই ময়ো আপোনাৰ লগত ভালকে বহি কথাটো আলোচনা কৰিম বুলি ভাবি আছো আহা আমি দুয়ো মিলি আলোচনা কৰো হ'ব বহুত 5000 বেছি দিছো মই অকল হাতখনি চুছিলো অ হেতু ৰাজে নাজানে তো নামানে বৰ সাংঘাটিক বস্তু হে লাখত চিন্তা কৰি আছে কি হেৰা মানুহবোৰে মুকেই দুখিব আপোনাক কাক কেলে দুখিব আপুনিনো কি কৰিলে নহয় মতা মানুহবোৰৰ দুখবোৰ তল পৰি থাকে মাইকী মানুহবোৰৰহে ওলাই পৰে এ মূৰ্খ এইখন বিয়া নাভাঙে হেড অফিচৰ অৰ্ডাৰ আহি গৈছে এইখন বিয়া হবই লাগিব হেড অফিচ বিয়াৰো কিবা হেড অফিচ আছে নেকি যাও ন কত যাব বাবু আপুনি ওরে আপনি পুরা কনফেস করব বলছেন নাকি যে জাল কাগজপত্র বনেছিল হেড অফিস মানে মই হে ভগবান তেওঁৰ কথা কৈছো বাৰু এইবিলাক বাদ দে ইয়াতে ভালদৰে চা পেণ্ডেলটো ভালদৰে বহিবনে নাই মানে কথা হৈছে কি বহুত মানুহ মাতিব লাগিবতো ভাড়াঘৰত আগতে থাকি যোৱা মানুহক মাতিব লাগিব আত্মীয় স্বজন মিতিৰ কুটুম্ব এইবিলাকতো আছেই এ জুৰি বাবু চা কিমান সৰু সৰু ঠাইত বিয়া পাতি দিয়া দেখিছোঁ আমাৰ এইখিনিতো ডাঙৰেই আচ্ছা আৰু এটা কথা বাহিৰৰ কামবোৰ তই আৰু ময়ে চিন্তা কৰিম ভিতৰৰ কামবোৰ মাৰে চিন্তা কৰিব তাৰমানে কথা হৈছে কি আমি মানুহ তিনিটাহে এৰা আগতে ছোৱালীজনী আনিলো হ'লে আমি চাৰিটা হৈ থাকিলোহেঁতেন তেতিয়া কাৰ বিয়া পাতিলিহেঁতেন আৰু শুন এই দূৰৰ মানুহবিলাক যাৰ নাম তোৰ মনত পৰে এখন লিষ্ট বনাই ল'বি বুজিছ নাই চিঠি পত্ৰ পঠিয়াব নোৱাৰিলেও ফোন কৰি মাতিবই লাগিব কিন্তু ৰবা আগতে ডেটটোতো ঠিক হৈ লওক আৰে ৰবীন কটকীৰ ওচৰলৈ যাব পৰীক্ষা চাব বিয়াৰ ডেট ঠিক কৰিব আমাৰ চিন্তা কৰিব লগা কি আছে এতিয়া কথা হ'ল বিয়াৰ আগতে ৰিচেপশ্যন হ'ব নে বিয়াৰ পিছত ৰিচেপশ্যন হ'ব বিয়াৰ পিছত ৰিচেপশ্যন হ'লে এটা ভাল কি মানুহে কইনা এবাৰতে চাই গুচি যাব পাৰিব বাৰু ঠিক আছে মই এই বিষয়ে মাৰৰ লগত কথা পাতিম অফিচৰ পৰা আহি লওঁ দেৰি হৈছে আৰু শুন অলপ মন কাণ নিবি মই তোৰ বিয়া পাতিছো মোৰ বিয়া পতা নাই নহয় মোৰ বিয়া পাতিলে মই অকলে মন কাণ দিলোঁ হয় ননচেন্স এনেই মানে চিঞৰ বাখৰ কৰি ভাল পায় আৰু জানো পাই মোৰ যে কথাবোৰ কিবা ভাবিবলৈ ভয়ে লাগিছে কি বা হয় অহ মা ক'ত গ'ল আৰু অফিচ যাব হ'ল মোৰ তাকে বুইছে নাই ছোৱালীজনী ঠিক কৰিলো আমাৰ সকলোৰে পছন্দ হৈছে তাকে সেই অকমান দেৰিকে পাতিলে মানে ছোৱালী ঘৰৰ পৰা সমস্যা মানে এক বছৰ মান ৰব লাগিব সেইকাৰণে ভাবিছো আমাৰ যেতিয়া একো সুবিধা নাই বিয়াখন সোনকালে পাতি পেলাও তাকে বোলো ৰবীন কটকীৰ ওচৰ পৰা আহো দিন এটা চাই দিয়ক ৰবীন কটকীৰ ওচৰত কিয় যাব লাগে পঞ্জিকাখন থাকিলে মই চাই দিব পাৰিলোহেঁতেন নহয় মানে ৰাহি যোৰাটো চাব লাগিব যে বিয়াখনতো হবই কিন্তু কিবা যদি বাধা আছে তাৰ বিধান কি দিয়ে সেইটো জানি কৰি পেলাব লাগিব আৰু তেনেহলে হল বিয়া উৰুলি দিয়া ৰবচোন মৰাদেউ কথা এটা হল নহয় আপুনি কেলে আমাৰ ভাড়াঘৰৰ কথাটো কোৱা নাছিলে ভাড়াঘৰৰ কি কথা নহয় এই দহতিয়ানীৰ কথাটো দহতিয়ানীৰ কি নহয় এই ৰাথৰ লগৰ কথাটো এইয়া দেখিছেনে বাৰু কেনেকুৱা মানুহ মোক কৈছে বোলে কথাখাৰ কতো নকব এতিয়া গোটেইখন উলিয়াই ফুৰিছে নহয় তেওঁ কোৱা নাছিলে তেওঁৰ মুখৰ পৰা ভুলতে ওলাই গ'ল মই লগে লগে পাক মাৰি ধৰিলো গোটেই কথাটো কৈ দিলে নহয় তাকে মই কাকতি কথাটো জনাম বুলি আহিছিলো কিন্তু তেওঁলোকে মানা কৰিলে ক'লে বোলে কথাবোৰ বহলাই থাকিব নালাগে দহতিয়ানীৰ বদনাম হ'ব তাকে মোকো তেনেকৈয়ে কৈছে কিন্তু আমি যদি মনে মনে থাকোঁ তেনেহ'লে আমাৰ বদনাম হ'ব নহয় আমাৰ চুবুৰীটোৰ বদনাম হ'ব এওঁলোক আন ক'ৰবালৈ গৈ পেলাই ক'ব নহয় বোলে গোটেই চুবুৰীটোৱে তেনেকুৱা নক'ব জানো তাতে আমাৰ ভাড়াঘৰত আছে আমাৰো এটা দায়িত্ব আছে দিয়কচোন সেইটোতো হয় সেইকাৰণেতো আমি ইটো সিটো সহায় কৰি আছোঁ এটা কাম কৰিব কাকতিক ক'ব কিবা এটা কৰিব লাগিব কটকীক নাপামগে হয় ভাল যাও সন্ধে ফোন কৰিলে যে এতিয়া হেল্ল' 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 শুনিছা বহুত চিঞৰ বাখৰ সন্ধ্যা হেল্ল' হেল্ল' কি কৈছা কি কৈছা হেল্ল'
একো শুনা নাই। মই আছো তোমাৰ, হেল্ল' অলপ জোৰেৰে কোৱা, শুনা নাই হা? হা কি কৈছা? নাই নাই, বিয়া পতা নাই। মই তুমি কি কৈছা একো শুনা নাই। হেল্ল' শুনিছা নাই? কি যে ঠাইত ফোনটো আহিলে নহয়, ক'ত যাওঁ এতিয়া? এইখিনি ঠাইত মানে গোটেই চিঞৰ বাখৰ। হেল্ল' হেল্ল' ডাঙৰকৈ কোৱাচোন, মই একো শুনা নাই। কি ক'লা, কালি বেয়া পোৱাৰ কথা কৈছা নেকি? হে নাই নাই, তোমাকনো আৰু মই বেয়া পাব পাৰোঁনে? হেল্ল' শুনিছা? তুমিও শুনা নাই? হেল্ল' বহুত ভিৰ, একো শুনা নাই। হেল্ল' ৰ'বাচোন দেই। হেল্ল' কি কৈছা? হেল্ল' একচুৱেলি তুমি কি কৈছা মই একো শুনা নাই। হেল্ল' হেল্ল' অঁ শুনিছোঁ শুনিছোঁ হা? অঁ কোৱা। তোমাৰ মোৰ লগত কথা পাতিবলৈ মন গৈ আছে। মোৰো জানা, তোমাৰ লগত অনবৰতে কথা পাতি থাকিবলৈ মন গৈছে। কি কৈছা? অঁ এটা কথা কওঁ, মই কিন্তু একেবাৰে এটা সহজ সৰল ল'ৰা। আজিলৈকে কিন্তু মই কাকো প্ৰেম চেম কৰি পোৱা নাই। বিশ্বাস কৰা, নাই নাই নাই, একদম মিছা কথা কোৱা নাই। অঁ কি কৈছা? মা আহিছে, আহক। মাক ক'বা আমিতো আৰু লুকাই লুকাই প্ৰেম কৰি থকা নাই। আমাৰতো বিয়া হ'ব ন? কি লাজ লাগে তোমাৰ? কি কথা কৈছা? ধেত, হেৰি কি কৰিছে ইয়াত আপুনি? কি কৰিছে? যাওক, মানুহবোৰে যে ক'ত য'তে ত'তে পেচাব কৰিবলৈ আহে নহয়, কি ফালতু মানুহ। হেল্ল' সন্ধ্যা। হেল্ল' আৰে কাটি দিলে যে, কি যে মানুহ চব আহে নহয়। থেত, এইলৈ ৰাতিয়েই ফোন এটা কৰিব লাগিব, আজি বহুত দেৰি শুই শুই কথা পাতিম। কাকৰ দাদা, আপুনি বোলে মোক মাতিছিলে। আৰা অফিচত নাথাকি ক'ত পিলিং পালাংকৈ ঘূৰি ফুৰাহে? অফিচে অফিচে যে কেমেৰা লৈ ঘূৰি ফুৰে দেখিছানে নাই? আছিলিতো, এই মাত্ৰহে তামোল এখন খাবলৈ গৈছিলোঁ। এহ বেটা, চাওঁ বহাচোন, তোমালোকৰ কথা আছে। আচ্ছা হেৰি নহয়, তুমি বিয়া পাতি পাইছানে নাই? কি কথা কয় হে জানি বুজিও নাই পোৱা, পাতিম বুলি অৱশ্যে ভাবিহে আছোঁ। ভাবিহে আছা? মই সেইটো সোধা নাই, মই সুধিব খুজিছোঁ কি বেলেগ কাৰোবাক তুমি বিয়া পাতি দিছানে নাই? পাইছোঁ পাইছোঁ, মামা খুৰা দাদা বাই ভনী সবৰে পাতিছোঁ, মইতো মেইন মানুহ। ভাগ্য ভাল, তোমাৰ মা দেউতাৰ বিয়াৰ আগতে তুমি জন্ম নহ'লা, নহ'লে সেইখন বিয়াৰো তুমিয়ে মেইন মানুহ বুলি ক'লাহেঁতেন। কি কথা কয় হে, মা দেউতাৰ বিয়াততো ময়ে মেইন মানুহ আছিলোঁ। অলপ বেছি হ'ল নেকি? অৰা এই বেছি বেছি কথা কোৱাৰ অভ্যাসটো বাদ দিয়া, অলপ বিশ্বাসযোগ্য কথা কোৱা। অঁ তাৰমানে আপুনি বিশ্বাস কৰা নাই? অৰা কিয় বিশ্বাস কৰিম হে, মাক বাপেকৰ বিয়াত পুতেক মেইন মানুহ বুলি ক'লে কোনে বিশ্বাস কৰিব? সেইটো অৱশ্যে হয়, মানে মা দেউতাই ভাল পাই পলাই বিয়া হৈছিলে। আমাৰ ভণ্টিক বিয়া দিবাৰ সময়ত মা দেউতাই আকৌ বুঢ়া বিয়া পাতিলে। হোম পোৰাৰ সময়ত অনুপস্থিত থকাৰ কাৰণে মই গোটেই দায়িত্ব ল'বলগীয়া হ'ল। আচ্ছা তাৰমানে তোমাৰ বিয়া পাতাৰ এক্সপিৰিয়েঞ্চ আছে। আচ্ছা মোক এটা কথা কোৱাচোন, এখন বিয়াত বাৰু আলু কিমান লাগিব? আলু আলু আপুনি কিহত কিহত দিব সেইটোৰ ওপৰত ডিপেণ্ড কৰিব, তাৰ উপৰি মানুহৰ এষ্টিমেটটো হ'ল প্ৰথম কথা। তাকে বুজা, ক'ৰ পৰা আৰম্ভ কৰোঁ ধৰিবই পৰা নাই। প্ৰথমতে আপুনি মানুহ কিমান মাতিব সেইটো ঠিক কৰি লওক, তাৰপিছত এটা ভাল কাৰিকৰৰ লগত কথা পাতক, কাৰিকৰে আপোনাক যিখন লিষ্ট দিব তাৰ পৰা আপুনি 25% কাটি কুটি বস্তুখিনি যোগাৰ কৰক। খালি ভাল মানুহ এটা কাৰিকৰৰ লগত দি থ'ব, নহ'লে বস্তু কেতিয়াবা কমি যায়। ঠিক কৈছা। আচ্ছা হেৰি এই পেণ্ডেলৱালা কোন ভাল হ'ব হে? ভাল চিনাকি ল'ৰা এটাক দিব, অচিনাকিক দিলে বৰ মই মতালি দেখুৱাইহে, চব একেবাৰে এগ্ৰিমেণ্টৰ মতেহে কৰিব। ৰ'বচোন, ইমানবোৰ বিয়াৰ কথা পাতিহে আছোঁ, তাৰমানে কি মোনৰ বিয়া ফাইনেল নেকি? ফাইনেল বুলিয়ে ধৰা,
অক্টোবৰৰ ভিতৰত বিয়াখন পাতিব লাগিব, মানে শেষৰ ফালে। তাকে বৰ চিন্তা হৈছে বুজা। এনেই নিয়ম এটা কৰি থৈ দিলে নহ'বতো, চবেই আশা কৰি আছে। এটা কাম কৰোঁ দিয়ক, দুই এদিনতে মই আপোনালোকৰ ঘৰলৈকে যাম, ঘৰত ভালকৈ বহি আলোচনা কৰিম। ঠিকেই কৈছা বুজা, লাগে হাত এটা কাম কৰিবা, ক'ত মানে পেণ্ডেলটো কেনেকৈ বনাম, কি ধৰণে বনাম, অকণমান চোতালখনো চাই দিবা। ঠিক আছে দিয়ক, মই কাকতিতে আহিছোঁ। যোৱা আৰু মই গৈ আছোঁ, যোৱা। মানে কি হৈছে, বৰ টেনচন হৈছে বুজা। যোৱা সোমাই থাকিলে মই কেনেকৈ ঘৰত বহি থাকিম। Amul the taste of India, Good Night Advanced Active Plus, Mintra, The Road Star, Indigo Paints, Dirt Proof and Waterproof, Hawkins, Nile Shampoo, Rupa Frontline, Yeh Aaram ka mamla hai. Ab paaiye 25 rupees ka toothbrush muft, 65 rupees ke Anchor White toothpaste ke saath, Doritos, Dynashop, SBI Life, Pulse Candy, Liya Agarbatti, Unibig Cookies, Try New Best Ever Complan for Twice X Growth, Honda CB Shine, Kya Shine hai, Indica Kesh Kala, CT 100 Self Star, Winkies, The Kick Specialist, TVS Jupiter, Cycle Agarbatti, Quaker Oats, Fuel for the Real Fit, Officer Choice, Nestle Maggi, Airtel Postpaid Promise, Aru Kala Heat. কি রই ফেলাই কিবা চাই আছে নেকি? আমাৰ এখেত ওলাই গৈছিল, এতিয়ালৈকে ঘূৰি অহা নাই, তাকে চাই আছিলো। কি, তেখেত ঘূৰি অহা নাই? নাই অহা। কিনো মন কৰি হঠাতে ওলাই গ'ল জানো, কিবা চিন্তাহে হয়। চিন্তা হয় নহয়, চিন্তা কৰিব লগা কথাই। মই কিমান বাৰ ক'লো মানুহটোক, তই আপুনি এইটো বিষয়ৰ ওপৰত চিন্তা নকৰিব, ফচি যাব। গেল নহয় এতিয়া ফচি। ফচি গ'ল মানে ক'ত ফচিলে? থানাত ফচাটো খাটাং। মই থানাৰ সন্মুখত লগ পাই আছো, তেওঁ সুধবে গেছি তেওঁক এৰেষ্ট কৰিব নে নাই। কি, থানা পালেগৈ? সেই মানুহটো বলিয়া হ'ল নেকি, ময়ো মানা কৰিছিলো। থানাত কোনোবা অপৰাধ স্বীকাৰ কৰিব গ'লে পুলিচে এনে এৰি দিব, চিধাই লকআপত সোমাই থ'ব। হেৰি কি হ'ব এতিয়া? হ'ব লাগে একো নাই, জেৰা চলব। অৱশ্যে জেৰা চলব লাগে একো নাই, যেতিয়া কেছ লাগিব ডাইৰেক্ট কোৰ্টত চালান দিব। হে প্ৰভু, মানুহটোৱে এইবোৰহে কৰিলে, কি যে কৰোঁ এতিয়া মই। হেৰি ভগৱানক ভাবি একো লাভ নাই, বলিশালত মাথা সোমাই দিছে যেতিয়া এতিয়া বলি দিবই। পুলিচৰ এনেই মাথা গৰম হৈ আছে, অপৰাধীক ধৰিব পৰা নাই। আপুনি এটা কাম কৰক, থানাত যাই খবৰ এটা কৰক, তাত বাহিৰে গত্যন্তৰ নাই, মা সুধক। মানুহ এটাও নাই নহয় কথা পাতিবলৈ, কিমাননো আৰু ঘৰডালত অকলে অকলে সোমাই থাকিম। মানুহৰ ঘৰলৈ গ'লেও মানুহে বেয়া পায়, কি কৰা যায় বাৰু। কিবা খং উঠিব, সেই মোবাইলত খেল এটা ওলাইছে নহয়, সেই মানুহ মৰা খেল এটা, সেইডালকে খেলি পেলাম নেকি বাপেকে। এনেইতো এদিন মৰিবই লাগিব, কেইদিনমান যেনিবা এডভান্স হ'ব। দহতিয়ানী আহিছে দেখোন, এই সেইটোৰ লগতনো কি কথা পাতিম, মানুহে দেখিলে আকৌ বেয়াটোহে বুলিব। হেৰি, এটা বৰ ডাঙৰ কথা হ'ল। কি হ'ল? নাথাই ঘৰ পালেহি নেকি? বলক তাক মই কি কৰোঁ আপুনি চাই থাকিব। নহয় নাথ নহয়, আমাৰ এখেতেহে সাংঘাতিক খেলি মেলি এটা লগালে। বুজিছে, মই ইমানকৈ কৈছিলো নকৰিবলৈ, নাই নুশুনিলে কেতিয়াবা আকৌ নিজৰটোহে ধৰে, মোৰ কথা একোৱেই নুশুনে। হেৰি কি কৰিলে সেইটো কওক, নাথৰ ঘৰত গৈ কিবা হুলস্থুল লগালে নেকি? নহয় হে, থানালৈ গৈ বোলে নিজে নিজে সোমাই দিলেগৈ। কি, থানাত নিজে নিজে সোমালগৈ? কোনে ক'লে? কলিতা পুলিচে কৈছে, থানাৰ সন্মুখতে পাইছিল, তেখেতেও আমাৰ এখেতক মানা কৰিছিল, নুশুনিলে। অ, এইটোতো বৰ ডাঙৰ কথা হ'ল,
পুলিশেও চাইহে থাকে। কলিতা পুলিশেও তাকেই কৈছে, পুলিশে হেনো ভালেই পাইছে, অকণো কষ্ট পোৱা নাই। এতিয়া কেছটো লিখিব আৰু লগে লগে কোৰ্টলৈ চালানো দিব। এতিয়া অৱশ্যে কোৰ্টলৈ চালান দিবলৈ সময় নাই। নহয়, কলিতা পুলিশে তেওঁক ৰাতিপুৱা পাইছিল। তেতিয়াহ'লে চালান দিবও পাৰে দেই। কি কৰা যায় বাৰু? মই থানালৈকে যাবলৈ আহিছিলোঁ। আপুনি থানালৈ যাব? হেৰি মাইকী মানুহ, পুলিচে যদি আপোনাক কিবা অপমান কৰে? নহয়, মতা মানুহটো এনেকৈ সোমাই থাকিলে মই কেনেকৈ ঘৰত বহি থাকিম? সেইটো হয়। কি কৰা যায় বাৰু? এটা কাম কৰোঁ দিয়ক, ৰুমলৈকে বোলক, কাকতীয়ে হয়তো অফিচৰ পৰা আহি পাবও পাৰে, তেখেতৰ লগত কথাটো আলোচনা কৰি লওঁ, তাৰপিছত যি হয় দেখা যাব। জানো, কি কৰে কৰক, আপোনালোকে মোৰ শেষ ভৰসা। মোৰে উৎপাত হৈছিল গুৱাহাটীলৈ আহিবলৈ, এতিয়া ভুগিছোঁ। হ'ব দিয়ক, কিবা এটা কৰিব লাগিব। এতিয়া বলক, আপুনি ঘৰত বহি অলপ জিৰণি ল'ব, মই কাকতীৰ লগত কথাটো আলোচনা কৰি ল'ম। বলক, কাকতী আহিলেই হ'ব পাই, আহক। তোৰ আৰু কইনাৰ ৰাহি যোৰা অকণমান কিবা এটা খেলিমেলি হৈছে। হা? সেইটো আৰু কি খেলিমেলি ওলাল? খেলিমেলি মানে কিবা ৰাহি যোৰাত অকণমান মিলা নাই। এই মতা মানুহ, এই মতা মানুহবোৰ চব একেই কৈছোঁ নহয়। নাথ যে মতা মানুহ, সেইকাৰণে চব মনে মনে আছে। মই কিন্তু মনে মনে নাথাকোঁ, কি বুলি ভাবিছে সি মোক? হা, মই চবকে গোটাম কৈছোঁ নহয়। দৰকাৰ হ'লে মই বিউটি ডেকাকো খবৰ কৰিম। বিউটি, বিউটি ডেকা বা গুজৰাটৰ পৰা আহিলে নে নাই এতিয়া? আহক বা নাহক, মই এই নাথক এৰি নিদিওঁ মুঠতে, কৈছোঁ নহয়। কি বুলি ভাবিছে সি মোক? মই চব মহিলা সমিতি গোটাই দিম। জ্বলি আছোঁ মই, সি মাইকী মানুহৰ হাতত ধৰে। কি হ'ল, জ্বলি আছা যে? কোনে কাৰ হাতত ধৰিলে? এ নকবি বুজনে, এইবোৰ বৰ লাজ লগা কথা। এ নাথ যে আমাৰ, সি আমাৰ ভাড়াঘৰত থকা মাইকী মানুহগৰাকীৰ হাতত ধৰিছিল। কি হাতত ধৰিছে সি? আৰু তাক কি এৰি দিলা? তাক কাণ তলিয়াতে মোক চোক ভাঙি নেপেলালা কিয়? হাত ভাঙি দিব লাগিছিল, তাক থানাত দি দিয়া। তাকে বুজছ নাই, ময়ো ভাবিছোঁ মাইকী মানুহখিনি গোটাই লওঁ। তাৰমানে তুমি নবীন কটকীৰ ওচৰলৈ নগলা নেকি? গ'লো, তাকেহে ওলাই যাওঁতে ভাবিলোঁ দহতীয়ানীকো লগতে লৈ যাওঁ। গৈহে গম পালোঁ মানুহজনীৰ মানসিক অৱস্থাটো খুব বেয়া। মই অকলেই গ'লোঁ আৰু শেষত। সেইবোৰ লোকৰ কেছ বাদ দিয়া দেই, মোৰ বিয়াখনত অলপ গুৰুত্ব দিয়া। কি হ'ল, ডেটটো দিলে নাই? দিলে, তেখেতে কৈছে অক্টোবৰৰ 29 আৰু 31, বেয়া নহ'ব বুলি কৈছে। ভালেই হ'ব দে, আমিও যোগাৰ কৰিব পাৰিম। ইমান দেৰিলৈকে ৰৈ থাকিব নোৱাৰি নহয়, সোনকাল কৰা, সোনকাল কৰা দেই, এইবিলাক ইমান দেৰিলৈকে ৰৈ থাকিব নোৱাৰি আৰু। ওহ ৰাম, কিছুমান কথা আমি কৰোঁ বুলিলে কৰিব নোৱাৰোঁ নহয়, খৰধৰ কৰোঁ বুলিলে কৰিব নোৱাৰোঁ নহয়, দিন ক্ষণ এইবিলাকৰ কথা আছে। আৰু এটা কথা, তোৰ আৰু কইনাৰ ৰাহি যোৰা অকণমান কিবা এটা খেলিমেলি হৈছে। হা? সেইটো আৰু কি খেলিমেলি ওলাল? খেলিমেলি মানে কিবা ৰাহি যোৰাত অকণমান মিলা নাই, কিবা তোৰ ৰাহি নে কিবা এনেকুৱা গ্ৰহ এটাত পৰিছে, গ্ৰহটো অকণমান দুৰ্বল হৈ আছে তোৰ। কিবা ভিটামিন চিটামিন খোৱাই মেলি হ'লেও তাক অলপ শক্তিশালী কৰি তুলিব লাগিব। তাকে বিধান এটা দিছে। নহয় কৰিব লাগিব, বুজিছ নাই, বেছি একো নহয় নহয়, 7টা পুখুৰীৰ পানী তুলি আৰু তোক গাটো ধুৱাব লাগিব, চব ঠিক হৈ যাব। সেইটো হ'লে ঠিকে আছে, সেইবোৰ যি কৰা সোনকালে কৰা আৰু দেই, ৰৈ থাকিব নোৱাৰি। আচ্ছা, সিহঁতৰ ঘৰলৈ এপাক যাব লাগিছিল, মানে নিয়মটো আছে যে, সেইটো কাৰণে কৈছো আৰু, সোনকাল কৰিবা। হা, নিয়মটো আছেই পাই, কৰিবতো লাগিবই চব নিয়ম। এখেত আহিলে মই নাথৰ কথাটো পাতিব লাগিব। তুমি অক পৰ্বজন আমাৰ অবচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, This month,
বহাৰাঘর আগবঢ়ালে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স একটিভ প্লাস মিন্ট্রা দ্য রোড স্টার ইন্ডিগো পেইন্টস ডট প্রুফ এন্ড ওয়াটার প্রুফ হকিন্স নাইল শ্যাম্পু রূপা ফ্রন্টলাইন ইয়ে আরাম কা মামলা হে অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ টোরিটস ডাইনাসোর এসবিআই লাইফ পালস ক্যান্ডি লিয়া আগরবত্তি ইউনিবিক কুকিজ ট্রাই নিউ বেস্ট এভার কমপ্লান ফর টুয়াইস এক্স গ্রোথ হন্ডা সিবি শাইন ক্যা শাইন হে ইন্ডিকা কেশ কালা সিটি 100 সেলফ স্টার উইঙ্কিজ দ্য কিক স্পেশালিস্ট টিভিএস জুপিটার সাইকেল আগরবত্তি কুইকার রোডস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত।